হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আশা কৰিছোঁ সকলো ভালে আছে বুলি। মোৰো বৰ্তমান ভাল, মানে বিৰাতে বেছি ভাল। আৰু আজিৰ দিনটো আৰম্ভ কৰিছোঁ এয়া পাস্তাৰ সৈতে। ছচেজ, চীজ আৰু পাস্তা চিম্পলকৈ বনালোঁ এনেদৰে। আৰু তাৰপিছত জানেনে, এয়া চাওক, আমাৰ পেকিং ষ্টাৰ্ট হৈ আছে। ফুল অন পেকিং কৰি আছোঁ। আমি ক'ৰবালৈ যাম, ক'লৈ যাম আপোনালোকে নেক্সট ভিডিঅ'ত গম পাব, তেন্তে ভিডিঅ'বোৰ চাই যাব বুলি মই আশা কৰিলোঁ। তেন্তে আহক, আজিৰ পটাপট লাঞ্চটো ৰেডি কৰি লওঁ। আৰু লাঞ্চৰ কাৰণে আজি মই মাছৰ এটা ৰেচিপি বনাওঁ বুলি ভাবিছোঁ। এইখিনি হৈছে চলমান মাছ। মই দেখিছে এনেকৈ বাইট চাইজত অলপ সৰু সৰুকৈ মানে কাটি লৈ তাতে নিমখ আৰু হালধি দিলোঁ। আৰু তাৰপিছত ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু এইখিনি মই ফ্ৰাই কৰি ল'ম। আৰু আজি মই বনাব লৈছোঁ অলপ চিলি ফিছ টাইপৰ, মানে ড্ৰাই টাইপৰ বনাব লৈছোঁ। কিন্তু একজেক্টলি চিলি ফিছৰ ৰেচিপিটো নহয়, মোৰ নিজৰ ষ্টাইলতহে বনাব লৈছোঁ। এয়া প্ৰথমতে মিঠাতেলত গৰম কৰি মই মাছকেইপিচ ফ্ৰাই কৰি ল'লোঁ। দুয়োটা ছাইডে অলপ অলপকৈ ফ্ৰাই কৰিছোঁ, মানে ভিতৰখিনি সিজিছে কিন্তু বাহিৰতো বহুত বেছি ক্ৰিস্পি, মানে ক্ৰাঞ্চি ড্ৰাই কৰি দিয়া নাই। আৰু তাৰপাছতে তাতে অলপমান আলু, মই নিমখ আৰু হালধি সানি এইখিনিও মই ফ্ৰাই কৰি ল'লোঁ। তাৰপাছতে মই এয়া অলপমান কেপচিকাম, মোৰ ওচৰত তিনিটা কালাৰৰ আছিলে, এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি অলপমান নিমখৰ সৈতে ভাজি লৈছোঁ। কেপচিকামখিনি মই বহুত বেছি ভাজি দিয়া নাই, মানে একদম সিজাই দিয়া নাই, মাত্ৰ হাই ফ্লেমতে অলপ সময়ৰ কাৰণে ভাজিছোঁ। তাৰপাছত যি অলপ তেল বাকী থাকিলে তাতে মই দিছোঁ ৰচুন, এইখিনি শ্লাইচ কৰি দিছোঁ মই পাতলাকৈ। আৰু তাৰপাছতে এনেদৰে পাতলাকৈ কাটি দিয়া অলপমান আদা, এইখিনিও মই এনেদৰে অলপমান হাই ফ্লেমতে ভাজি ল'ম। আৰু তাৰপাছতে ইয়াতে দি দিম মই ডাঙৰকৈ কাটি ৰখা পিঁয়াজ। পিঁয়াজ অলপমান বেছিকৈ দিছোঁ, তেতিয়া খাই ভাল লাগে। আৰু তাৰপিছত এনেদৰে পিঁয়াজখিনি মই বহুত একেবাৰে সিজাই নলওঁ, মাত্ৰ মানে 2 মিনিট 1 মিনিটমান আৰু এনেদৰে হাই ফ্লেমতে ভাজি ল'ম। আৰু তাৰপাছত মই দিম এয়া এটা বিলাহী এনেদৰে কাটি, তাৰপিছত লগতে দিম জোখমতে নিমখ আৰু অলপমান হালধি, অলপমান আৰু ফিছ মছলা অলপমান দি দিছোঁ। তাৰপাছতে ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি দিম আৰু বিলাহীখিনিও মানে আধা সিজা হোৱালৈকেহে মই সিজাই ল'ম। এয়া দেখিছে আমাৰ বিলাহীখিনি আধা ভজা হৈ গ'ল। তাৰপিছতে মই যিখিনি যে ভাজি থৈছিলোঁ মাছ, আলু আৰু লগতে কেপচিকাম, সেই সকলোখিনি ইয়াতে দি দিলোঁ। মিক্স কৰিম ধুনীয়াকৈ আৰু কম গেছতে, বহুত বেছি সময়ৰ কাৰণে নহয়, প্ৰায় 3-4 মিনিটমানহে মানে সিজাই ৰাখিম। আৰু তাৰপিছতে আমাৰ আজি একদম টেষ্টি ৰেচিপি এটা ৰেডি হৈ যাব, ড্ৰাই এটা মাছৰ ৰেচিপি। আৰু ওপৰতে ধনিয়া নাছিলে, সেইকাৰণে মই দি দিছোঁ এয়া শুকান নৰসিংহ পাত, এইখিনি এটা দি দিলোঁ মই। আৰু তাৰপিছত মিক্স কৰি দিম, অলপমান ভাঙিও দিছোঁ। আৰু এয়া দেখিছে একদম চিম্পল কিন্তু বিৰাট বেছি টেষ্টি হয় খাবৰ কাৰণে এটা মাছৰ ৰেচিপি। আপোনালোকে ট্ৰাই কৰি চাব আৰু মোক জনাব। আজি ডিনাৰৰ পাছত এই অলপমান খোজকাঢ়িবলৈ বুলি গ'লোঁ আৰু ৰ'দ দেখিছেনে, এতিয়া সময় হৈছে 9:30। এনেকুৱা হয় জানেনে, ইয়াত চামাৰত মানে বহুত দেৰিলৈকে ছানছেট নহয় যে 10টা বজালৈকে, সেইকাৰণে মানে প্ৰায় 10:30-11টামান বজালৈকে পোহৰে হৈ থাকে বাহিৰত। আৰু এয়া ইণ্টাৰেষ্টিং নহয়নে বাৰু সঁচাকৈ? আৰু তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। নেক্সট ভিডিঅ'টো ট্ৰেভেল ব্লগ হ'ব, আপোনালোকে চাব মই ক'তনো গৈ আছোঁ, সকলোখিনি গম পাব। তেন্তে বাই, আজিলৈ আহিছোঁ।